হাই দোস্তো, মই এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আকৌ এইটো এটা বহুত গুৰুত্বপূৰ্ণ, আমাৰ যিসকলে বাইক ৰাইডাৰ আছে, স্কুটি ৰাইডাৰ আছে, তেখেতসকলৰ কাৰণে ইয়াতে হেলমেটৰ বিভিন্ন মানে ব্ৰেণ্ডেড কোম্পানী, ISI মাৰ্ক থকা ব্ৰেণ্ডেড কোম্পানী ইয়াতে হেলমেট পাব। আৰু সেই হিচাপত ৰেঞ্জবিলাকো তাতে লিখা আছে কিমান প্ৰাইজত ইয়াত দিয়া হয়, আৰু ডিস্কাউণ্টটো ইয়াতে ইয়াৰ পৰাই আপোনালোকে আহিলে গম পাব। আৰু লগতে এটা ইম্পৰ্টেণ্ট কথা হৈছে কি, আপোনাৰ যিকোনো বাইক, হিৰো হোণ্ডাই হওক, সুজুকীয়ে হওক বা ইয়ামাহাই হওক, এনি কোম্পানী, এনি বাইক, ইয়াতে যিকোনো ধৰণৰ ৰিপেয়াৰিঙে হওক বা মডিফিকেশ্যনে হওক, সেই ক্ষেত্ৰত আপোনালোকে সকলো ফালৰ পৰা সুবিধা ইয়াত আছে। আৰু এই ইয়াতে অলৰেডি এনফিল্ড বুলেটৰ অলৰেডি মডিফিকেশ্যন এইবিলাক কাম চলি আছে, দেখিছেই। আৰু লোকেশ্যনটো হৈছে আপোনাৰ এইটো আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেশ্যন AIDC, আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেশ্যন AIDC, আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেশ্যন AIDC, AIDCৰ ঠিক সন্মুখতে আছে এইটো। AIDCৰ সন্মুখত মানে কি, আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ একেবাৰে সন্মুখতে। আশা কৰিছোঁ এই ভিডিঅ'টোৰ পৰা ৰাইজসকলে যথেষ্ট উপকৃত হ'ব, আৰু ইয়াতে যথেষ্ট ব্ৰেণ্ডেড কোৱালিটিৰ হেলমেট ইয়াতে আপোনালোকে পাব, ISI মাৰ্ক, ট্ৰেডমাৰ্ক থকা। আৰু প্ৰাইচ ৰেঞ্জবিলাক ইয়াত প্ৰতিটোৰ ডিফাৰেণ্ট আছে কোম্পানী লৈ। আৰু যিকোনো বাইকৰ মডিফিকেশ্যন, বাইক হওক, স্কুটিৰো হ'ব নহয় ছাৰ, বাইক হওক, স্কুটি হওক, এনি ধৰণৰ বাইক আৰু এনি স্কুটি ৰিপেয়াৰিং আৰু লগতে মডিফিকেশ্যন আপোনালোকে ইয়াতে সহজতে কৰিব পাৰিব। ৰাইজে এই বস্তুটোৱে চায় যেনেদৰে দেখুৱাইছে, ট্ৰেডমাৰ্ক কৰিছে। আশা কৰিছোঁ ৰাইজে যথেষ্ট উপকৃত হ'ব, দেখিছে অলৰেডি ব্ৰেণ্ডেড চব ISI ট্ৰেডমাৰ্ক থকা ইয়াত ব্ৰেণ্ড, গতিকে আপোনালোকৰ যিকোনো ধৰণৰ বাইকৰ যি সমস্যা সমাধানৰ ক্ষেত্ৰত মই ইয়াতে এটা নাম্বাৰ দি দিম, নাম্বাৰটোৰ পৰা আপোনালোকে যিকোনো ধৰণৰ পাৰ্টছৰ বিষয়েও ইনফৰ্মেশ্যন ল'ব পাৰিব। এই ভিডিঅ'টোৰ লগতে আপোনালোকক সকলো ইনফৰ্মেশ্যন মই এটা নাম্বাৰ দি দিম, মোবাইল নাম্বাৰ, সেইটোৰ পৰা আপোনালোকে সকলো ধৰণৰ ইনফৰ্মেশ্যন পাব পাৰিব। ইয়াতে ৰিপেয়াৰিঙৰ সকলো ব্যৱস্থা আছে, আৰু প্ৰশিক্ষিত মেকানিক আছে ইয়াতে, আপোনালোকৰ যিকোনো ধৰণৰ বাইক মডিফিকেশ্যনৰ ক্ষেত্ৰত সকলো ধৰণৰ আপোনালোকে সু ব্যৱস্থা পাব, আৰু কম সময়ৰ ভিতৰতে আপোনাৰ মডিফিকেশ্যনৰ কামো সম্পূৰ্ণ কৰি দিব। ধন্যবাদ, মই ভাবিছোঁ এই ভিডিঅ'টোৰ পৰা ৰাইজসকল যথেষ্ট উপকৃত হ'ব। ধন্যবাদ।